ৱেলকাম টু আৱাৰ চেনেল আছামছ ফিউচাৰ এছপায়াৰেন্স নমস্কাৰ আমি আজি এই ভিডিঅ'টোত আৰ্ট এণ্ড কালচাৰৰ বেষ্ট এম চিকিউ ছিৰিজৰ পাৰ্ট টুটো আছাম আৰ্ট এণ্ড কালচাৰৰ ওপৰত অৰ্থাৎ অসমৰ কলা আৰু সংস্কৃতিৰ ওপৰত আলোচনা কৰিম আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান হু ইজ নৌন এজ দ্য ফাডাৰ অফ আছামিজ প্ৰ'জ কুৱেশ্যন নম্বৰ ওৱানত আমাক সুধিছে যে অসমীয়া গদ্যৰ পিতৃ বুলি কাক কোৱা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ভট্টদেৱ অৰ্থাৎ অসমীয়া গদ্যৰ পিতৃ বুলি ভট্টদেৱক কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ টু ৱাংগালা ওৱান অফ দ্য হাৰ্ভেষ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই কুৱেশ্যন নম্বৰ টুত আমাক সুধিছে যে ৱাংগালা নামৰ কৃষি উৎসৱটো তলত উল্লেখ কৰা কোনটো জনগোষ্ঠীয়ে পালন কৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি গাৰু পিপল অৰ্থাৎ ৱাংগালা কৃষি উৎসৱটো গাৰু জনগোষ্ঠীৰ লোকসকলে পালন কৰে নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী উইচ ওৱান ইজ কাৰেক্ট এবাউট দ্য ভোৰতাল ডেন্স কুৱেশ্যন নম্বৰ থ্ৰীত আমাক সুধিছে যে তলত উল্লেখ কৰা কোনটো ভোৰতাল নৃত্যৰ বিষয়ে শুদ্ধ তথ্য অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি দ্য ডেন্স ইজ ডেৰাইভ ফ্ৰম ক্লাছিকেল ডেন্স অফ আছাম অৰ্থাৎ ভোৰতাল নৃত্যৰ বিষয়ে তলত উল্লেখ কৰা অপশ্যন বিটো শুদ্ধ তথ্য নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ শ্ৰীসূৰ্য পাহাৰ ইজ চিগনিফিকেণ্ট ফৰ কুৱেশ্যন নম্বৰ ফ'ৰত আমাক সুধিছে যে শ্ৰীসূৰ্য পাহাৰ কিহৰ কাৰণে বিখ্যাত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ ৰিমেইনছ অফ কালচাৰেল হেৰিটেজ অৱ হিন্দুইজিম বুদ্ধিজিম এণ্ড জেইনিজিম অৰ্থাৎ শ্ৰীসূৰ্য পাহাৰত হিন্দু বৌদ্ধ আৰু জৈন ধৰ্মৰ সাংস্কৃতিক ঐতিহ্যসমূহৰ অৱশেষ একেলগে পোৱা গৈছে আৰু এই শ্ৰীসূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হুইচ ৱান ইজ কাৰেক্ট এবাউট দ্য মৰুং ফেষ্টিভেল কুৱেশ্যন নম্বৰ ফাইভত আমাক সুধিছে যে তলত উল্লেখ কৰা কোনটো মুৰুং উৎসৱৰ বিষয়ে শুদ্ধ তথ্য অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ইট ইজ এ ফেষ্টিভেল অৱ প্ৰপাৰ্টি চেলিব্ৰেটেড বাই অপটানি পিপল অৰ্থাৎ মুৰুং উৎসৱৰ বিষয়ে তলত দিয়া অপশ্যন চিটো এটা শুদ্ধ তথ্য নেক্সট কুৱেশ্যন নম্বৰ ছিক্স উমাচল ৰক কেভ ইজ ল'কেটেড ইন কুৱেশ্যন নম্বৰ ছিক্সত আমাক সুধিছে যে উমাচল শিলৰ গুহা ক'ত অৱস্থিত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ গুৱাহাটী অৰ্থাৎ উমাচল শিলৰ গুহা গুৱাহাটীৰ কালীপুৰত অৱস্থিত আৰু এই শিলৰ গুহাটো ফেব্ৰুৱাৰী দুহেজাৰ বাৰ চনত উদ্ভাৱন কৰা হৈছিল আৰু এই গুহাত থকা শিলালিপিসমূহ কামৰূপৰ ৰজা মহেন্দ্ৰ বৰ্মনৰ সময়ৰ বুলি ধৰা হৈছে নেক্সট কুৱেশ্যন নম্বৰ ছেভেন গড়ডৌল ইজ ল'কেটেড ইন কুৱেশ্যন নম্বৰ ছেভেনত আমাক সুধিছে যে গড়ড'ল ক'ত অৱস্থিত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি তেজপুৰ অৰ্থাৎ গড়দৌল তেজপুৰত অৱস্থিত আৰু এই গড়দৌল আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াৰ মনুমেণ্ট লিষ্টতো অন্তৰ্ভুক্ত হৈ আছে নেক্সট কুৱেশ্যন নম্বৰ এইট ভূপেন হাজৰিকা অ'ন বেষ্ট মিউজিক ডাইৰেক্টৰ নেশ্যনেল এৱাৰ্ড ফৰ কুৱেশ্যন নম্বৰ এইটত আমাক সুধিছে যে ভূপেন হাজৰিকাই কোনখন কথাছবিৰ বাবে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ সংগীত পৰিচালক বঁটা লাভ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি চামেলী মেমচাব অৰ্থাৎ ভূপেন হাজৰিকাই ছামেলী মেমচাব কথাছবিখনৰ বাবে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ সংগীত পৰিচালক বঁটা লাভ কৰিছিল আৰু এই বঁটা ঊনৈছশ পঁয়সত্তৰ চনত টুৱেণ্টি থাৰ্ড নেশ্যনেল ফিল্ম এৱাৰ্ডত প্ৰদান কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ নাইন পীৰ মাজাৰ ইজ এ ডম্ব অফ হুইচ অব দ্য ফলয়িং ছেইণ্ট কুৱেশ্যন নম্বৰ নাইনত আমাক সুধিছে যে পীৰ মাজাৰ সমাধিক্ষেত্ৰ তলত উল্লেখ কৰা কোনজন সাধুৰ সমাধিৰস্থল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি হজৰত ছায়েদ আবুল কাছেম খৰাছানী অৰ্থাৎ পীৰ মাজাৰ হজৰত ছায়েদ আবুল কাছেম খৰাছানীৰ সমাধিস্থল আৰু এই পীৰ মাজাৰ গোৱালপাৰা জিলাত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ টেন গভৰ্ণমেণ্ট কলেজ অৱ আৰ্ট এণ্ড ক্ৰাফ্টছ আছাম ৱাজ এষ্টাব্লিছ ইন কুৱেশ্যন নম্বৰ টেনত আমাক সুধিছে যে চৰকাৰী কলা আৰু কাৰুশিল্প মহাবিদ্যালয় কিমান চনত স্থাপন কৰা হৈছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব এ ফিফটিন আগষ্ট নাইণ্টিন ফ'ৰ্টি চেভেন অৰ্থাৎ চৰকাৰী কলা আৰু কাৰুশিল্প মহাবিদ্যালয় পোন্ধৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত স্থাপন কৰা হৈছিল আৰু এই মহাবিদ্যালয় গুৱাহাটীৰ বশিষ্ঠত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন দ্য অথৰ অৱ লবোষৰ যুদ্ধ হৰিহৰ বিপ্ৰ ৱাট দ্য ক'ৰ্ট পইণ্ট অফ কুৱেশ্যন নম্বৰ ইলেভেনৰ আমাক সুধিছে যে লৱ কোষৰ যুদ্ধৰ ৰচক হৰিহৰ বিপ্ৰ কোনজন ৰজাৰ ৰাজ দৰবাৰৰ কবি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি দুৰ্লভ নাৰায়ণ অৰ্থাৎ হৰিহৰ বিপ্ৰ ৰজা দুৰ্লভ নাৰায়ণৰ ৰাজ দৰবাৰৰ কবি আছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ বিয়া গোৱা ওৱান অৱ দ্য ট্ৰেডিশ্যন অৱ ওজাপালি টেল ষ্ট'ৰিজ ফ্ৰম হুইচ অৱ দ্য ফলয়িং এপিক কুৱেশ্যন নম্বৰ টুৱেল্ভত আমাক সুধিছে যে ওজাপালিৰ বিয়া গোৱা পৰম্পৰাত কোনখন মহাকাব্যৰ পৰা কাহিনীৰ ব্যাখ্যা কৰা হয় অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি মহাভাৰত অৰ্থাৎ ওজাপালিৰ বিয়া গোৱা পৰম্পৰাত মহাভাৰতৰ পৰা কাহিনীৰ ব্যাখ্যা কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন কথা ৰত্নাৱলী ৱাজ ৰিটেইন বাই কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক সুধিছে যে কথা ৰত্নাাৱলী কোনে ৰচনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি ভট্টদেৱ অৰ্থাৎ কথা ৰত্নাৱলী ভট্টদেৱে ৰচনা কৰিছিল আৰু যদি আপোনালোকে ভক্তিৰত্নাৱলীৰ বিষয়ে চাই ভক্তিৰত্নাাৱলী মাধৱদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন হুৱেৰ ইজ হজৰত আজান পীৰ দৰগাহ লোকেটেড কুৱেশ্যন নম্বৰ ফ'ৰটিনৰ আমাক সুধিছে যে হজৰত আজান পীৰ দৰগাহ ক'ত অৱস্থিত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব ডি শৰাগুৰি চাপৰি শিৱসাগৰ অৰ্থাৎ শিৱসাগৰ জিলাৰ দিখৌমুখৰ শৰাগুৰি চাপৰিত হজৰত আজান পীৰৰ দৰগাহ অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন ভক্তি প্ৰদীপ ডিল্ছ উইথ দ্য চ'ল ডিভচন টু লৰ্ড কৃষ্ণা কনচিষ্টিং অৱ থ্ৰী হাণ্ড্ৰেড এণ্ড থাৰ্টিন ভাৰ্চ ৱাজ ৰিটেন বাই কুৱেশ্যন নম্বৰ ফিফটিনত আমাক সুধিছে যে ভগৱান শ্ৰীকৃষ্ণক আৰাধনা কৰা তিনিশ তেৰটা পদৰ ভক্তি প্ৰদীপ কোনে ৰচনা কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি শংকৰদেৱ অৰ্থাৎ তিনিশ তেৰটা পদৰ ভক্তিপ্ৰদীপ শংকৰদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিন চেৰজা ইজ এ মিউজিকেল ইনষ্ট্ৰুমেণ্ট অৱ হুইচ অফ দ্য ফলয়িং এথনিক গ্ৰুপ কুৱেশ্যন নম্বৰ ছিক্সটিনৰ আমাক সুধিছে যে চেৰজা বাদ্যযন্ত্ৰবিদ তলত উল্লেখ কৰা কোনটো জনজাতিৰ লগত জড়িত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি বড়োজ অৰ্থাৎ চেৰজা বাদ্যযন্ত্ৰবিদ বড়োসকলৰ লগত জড়িত আৰু এই বাদ্যযন্ত্ৰবিদ দেখিবলৈ ভায়লিনৰ নিচিনা নেক্সট কুৱেশ্যন নম্বৰ ছেভেণ্টিন হুইচ ৱান ইজ কাৰেক্ট এবাউট বাথৌৌজিম কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আমাক সুধিছে যে বাথৌৌ পূজাৰ বিষয়ে তলত উল্লেখ কৰা কোনটো তথ্য শুদ্ধ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি বাথৌজিম ইজ দ্য ৱাৰ্ছিপিং অৱ ফ'ৰ ফাদাৰ্ছ অৰ্থাৎ বাথৌৌ পূজাৰ বিষয়ে তলত উল্লেখ কৰা অপশ্যন বিটো এটা শুদ্ধ তথ্য আৰু বাথৌ পূজাত পূৰ্বপুৰুষসকলক আৰাধনা কৰা হয় নেক্সট কুৱেশ্যন নম্বৰ এইটিন হুইচ কিং বিল্ড দ্য নৱগ্ৰহ টেম্পল কুৱেশ্যন নম্বৰ এইটিনত আমাক সুধিছে যে নৱগ্ৰহ মন্দিৰ কোনজন ৰজাই নিৰ্মাণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব এ ৰাজেশ্বৰ সিংহ অৰ্থাৎ নৱগ্ৰহ মন্দিৰ ৰজা ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন হুইটছ প্লেচ ইজ ফেমাছ ফৰ মাস্ক আৰ্ট ক্ৰাফ্ট কুৱেশ্যন নম্বৰ নাইনটিনৰ আমাক সুধিছে যে মুখাশিল্পৰ বাবে তলত উল্লেখ কৰা কোনখন ঠাই বিখ্যাত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি মাজুলী অৰ্থাৎ মুখাশিল্পৰ বাবে মাজুলী এখন বিখ্যাত ঠাই নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি হু বিল্ড দ্য ধোধৰ আলি কুৱেশ্যন নম্বৰ টুৱেণ্টিত আমাক সুধিছে যে ধোধৰ আলি কোনে নিৰ্মাণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব চি গদাধৰ সিংহ অৰ্থাৎ ৰজা গদাধৰ সিংহই ষোল্লশ সাতাশী চনত ধোধৰ আলিৰ নিৰ্মাণ কৰিছিল আৰু এই ধোধৰ আলি বৰ্তমান সময়ত গোলাঘাট জিলাত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হুইচ ইজ দ্য ফাৰ্ষ্ট ফিল্ম অফ আছাম টু ৰিচিভ দ্য প্ৰেচিডেণ্টছ চিলভাৰ মেডেল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত আমাক সুধিছে ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হোৱা অসমৰ প্ৰথমখন কথাছবি কি আছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি পিয়লি ফুকন অৰ্থাৎ ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হোৱা অসমৰ প্ৰথম কথাছবিখন হৈছে পিয়লি ফুকন আৰু এই কথাছবিখনে ঊনৈছশ পঁচপন্ন চনত ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইচ টেম্পল ৱাজ বিল্ড বাই ঘনশ্যাম খনিকৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আমাক সুধিছে যে ঘনশ্যাম খনিকৰে তলত উল্লেখ কৰা কোনটো মন্দিৰ নিৰ্মাণ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি নিঘেৰিটিং শিৱদৌল অৰ্থাৎ ঘনশ্যাম খনিকৰে নিঘেৰিটিং শিৱদ'ল নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হুইচ ইজ দ্য ফাৰ্ষ্ট আছামিজ কালাৰ ফিল্ম কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰিত আমাক সুধিছে যে প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ নাম কি অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি ভাইটি অৰ্থাৎ প্ৰথম অসমীয়া ৰঙীন কথাছবিখন হৈছে ভাইটি আৰু এই কথাছবিখন কমল নাৰায়ণ চৌধুৰীদেৱে ঊনৈছশ বাসত্তৰ চনত পৰিচালনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী ৱাজ ৰিলিজড ইন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আমাক সুধিছে যে প্ৰথম অসমীয়া কথাছবি জয়মতীয়ে কিমান চনত মুক্তি লাভ কৰিছিল অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব চি নাইনটিন থাৰ্টি ফাইভ অৰ্থাৎ প্ৰথম অসমীয়া কথাছবি জয়মতীয়ে ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি লাভ কৰিছিল আৰু এই কথাছবিখন জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ যিটো আমাৰ আজিৰ ভিডিঅ'টোৰ শেষটো প্ৰশ্ন হোৱাট ইজ গল্পতা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আমাক সুধিছে যে গল্পতা কি অপচনসমূহৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব বি এন অৰ্ণামেণ্ট অৰ্থাৎ গল্পতা হৈছে এক প্ৰকাৰৰ অসমীয়া কেঁচা সোণৰ গহনা এইসমূহে আছিল আমাৰ বেষ্টেম চিকিউ ছিৰিজৰ পাৰ্ট টুৰ আছাম আৰ্ট এণ্ড কালচাৰৰ প্ৰশ্নসমূহ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে আৰু যদি আপোনালোকে আমাৰ চেনেলটোৰ কণ্টেণ্টসমূহ ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যদি আমাৰ লগত জইন হ'ব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম ফেচবুক আৰু হোৱাটছএপৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম